পঁচিশ অক্টোবৰৰ পৰা গোৱাত অনুষ্ঠিত নেশ্যনেল গেমছত শিৱসাগৰৰ দুগৰাকী ৱেইটলিফ্টাৰে পদক লাভ কৰি সমগ্ৰ শিৱসাগৰ তথা অসমবাসীলৈ গৌৰৱ কঢ়িয়াই আনিছে। আৰু তেওঁলোক হৈছে পপী হাজৰিকা আৰু জামেৰ হুছেইন। পপী হাজৰিকাই 55ৰ পৰা 60 কিলোৰ শাখাত ৱেইটলিফ্টিঙত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি তেওঁ সোণৰ পদক লাভ কৰি সুনাম কঢ়িয়াই আনিছে। আৰু সেইদৰে জামেৰ হুছেইনে ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। এই দুয়োগৰাকী খেলুৱৈ বৰ্তমান খেলৰ সূত্ৰেই অসমৰ বাহিৰত আছে, কিন্তু বৰ্তমান দুয়োখন ঘৰতে আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে। মই বৰ্তমান উপস্থিত আছোঁ পপী হাজৰিকাৰ বাসগৃহত আৰু মোৰ কাষত আছে তেখেতৰ মাতৃ আছে দীপ্তি হাজৰিকা। মই অভিনন্দন জনাইছোঁ আপোনাৰ কন্যাই পুনৰ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে, কেনেকুৱা অনুভৱ হৈছে? সুনাম কঢ়িয়াই অনাৰ বাবে বহুত সুখী হৈছোঁ মই, কিন্তু তাই বহুত কষ্টই ইয়াৰ পৰা ওলাই যোৱা, গতিকে ইমান ভাল সুনাম কঢ়িয়াই অনাৰ কাৰণে মই বহুত সুখী হৈছোঁ। তাই যেতিয়া 5 বছৰ বয়সতে তেওঁ দেউতাক ঢুকাইছিলে, তাই তেতিয়া দেউতাক ঢুকোৱাৰ পিছত তাই পিয়লি ফুকন কলেজতে মানে প্ৰেক্টিছ কৰি পেলাই তাই ওলাই গৈছিলে। আৰু তেতিয়া মানে তাই এনেই খেলি ধূলি আছিলে, মই ইমান এটা গমো নাপাইছিলোঁ তাই যে এনেকুৱা এটাই কাম কৰিবগৈ বুলি। তেতিয়া মই কিছুমান খোৱা বোৱাৰ ক্ষেত্ৰত বহুত দুৰ্বল আছিলে, তেতিয়া মই কৈছিলোঁ যে নালাগে খেলিব বুলিয়েই মই কৈছিলোঁ, কিন্তু তাই তথাপিতো নামানি খেলিবলৈ গ'ল। খেলি মেলি তাৰ ইয়াত মানে ছিলেকশ্যন হোৱাৰ পিছত তাই গোলাঘাট চাইলৈ গ'লগৈ। গোলাঘাট চাই পা তাতো মানে অলপ খেলি মেলি হোৱাৰ কাৰণে তাৰপৰা আকৌ তাই এই দুলজিৎ বৰুৱাই তাৰমানে গোলাঘাট চাই পা লৈ গুচি আহিলে। তাইক লৈ আনি পেলাই ইয়াতে প্ৰেক্টিচ কৰাই পেলাই দুলজিৎ বৰুৱাই যিখিনি তেওঁ মানে তেতিয়া মোৰ একো সহায় সাৰথি নাছিলে, তাই যেতিয়া নেকি খেলত মানে ভাল পাৰফৰ্মেঞ্চ দি গ'ল তেতিয়া দুলজিতৰ চকুত পৰিলে, তেতিয়া দুলজিতে সেইখিনি আগৰচোৱা বা মই যিখিনি কষ্ট কৰি গ'লোঁ গ'লোঁ আৰু সেইখিনি মই যেনে তেনে তাইক মিলাই সেইখিনি কৰিলোঁ আৰু বহুত কষ্ট কৰিলোঁ। মই স্কুল এখনত মধ্যাহ্ন ভোজনৰ ৰান্ধনি আছিলোঁ, তাৰপৰাই যি এটকা পইচা পাওঁ তেনেকৈ তাইক মই চলাই নিছিলোঁ। আৰু মানে বিশেষ প্ৰয়োজন হ'লে মানে নিজৰ মাটি বাৰী কিছুমান আছিলে তাকে অলপ মানে এই বন্ধক চন্ধক দি হ'লেও তাইক মই সেনেকৈ চলাই মানে কৰিলোঁ। আৰু মই লোকৰ ঘৰে ঘৰে কামো কৰিলোঁ, বহুত হাজিৰা চাজিয়া কৰি মানে যি পাৰিছোঁ আৰু দেই, তাৰপৰা সেইটোকে দি তাইক ইমানখিনি আগবঢ়াই দিলোঁ। তাৰপৰা যেতিয়া দুলজিৎ বৰুৱা লগ লাগিলে তেতিয়া মানে ফলাফল ভাল হৈ আহিছে। আৰু ভাল হৈ অহাৰ পিছত দুলজিৎ বৰুৱা লগ পাই তাই সি মানে তাইক সম্পূৰ্ণ দায়িত্ব লৈ খেলাই আগবঢ়াই নিলে আৰু সেই নি পেলাই আজি এই পৰ্যায় সি তাৰপৰাই পালেগৈ মানে। হয়, যথেষ্ট কষ্ট মাজেৰে যথেষ্ট কষ্ট কৰি ত্যাগ স্বীকাৰ কৰি তেখেতৰ মাতৃয়ে এইধৰণে আগুৱাই নিছে পপী হাজৰিকাক। আৰু তেওঁৰ ওচৰ চুবুৰীয়া আছে, বৰ্তাক আছে, মই বৰ্তাকৰ পৰা জানিব বিচাৰিম। অভিনন্দন জনাইছোঁ আপোনালোকৰ ঘৰৰ এটি সদস্যই ভাল নাম কঢ়িয়াই আনিছে, কি ক'ব? অতি আনন্দিত হৈছোঁ। ময়ো প্ৰথমতে আপোনালোকৰ নিউজ 18ক ধন্যবাদ জনাইছোঁ যে এনেকৈ গাঁও ভূঁয়ে দি এনেকৈ আপোনাৰ এটা ভাল খবৰ আহিছে। ভাল খবৰ খুব আনন্দিত হৈছোঁ, কাৰণ এখন তাই এতিয়াই নহয় তাই ইণ্টাৰনেশ্যনেল হেৰিও খেলিছিলেগৈ, কমনৱেলথ গেমছো খেলিছিলেগৈ, কি কয়। যথেষ্ট আনন্দিত হৈছে আৰু আছে, কি ক'ব? বহুত আনন্দিত হৈছোঁ, তাই ইমান ভাল খেলুৱৈ হৈছে, আমি শুনি ভাল পাইছোঁ, আমাৰ গোটেই বংশ উজ্জ্বল কৰিছে। ভনীয়েক আছে, বহুত সুখী, আমি যিমানখিনি কষ্টৰে দি ওলাই যাব পাৰিছিলে তো সেইটো কাৰণে বহুত সুখী। আবেগিক হয় এই যিহেতু তেওঁৰ পপী হাজৰিকাৰ দেউতাক পপী 5 বছৰ বয়স হৈ থাকোঁতেই ঢুকাইছিলে, তাৰপিছত মাতৃয়ে তেখেতৰ দিন হাজিৰা কৰি মধ্যাহ্ন ভোজনৰ কাম কৰি এইধৰণে আগুৱাই নিছিলে আৰু বৰ্তমান ইটোৰ পিছত সিটো সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। পপী হাজৰিকাই সুনাম কঢ়িয়াই নিছে, ইয়াকে লৈ বৰ্তমান পৰিয়ালৰ লগতে ওচৰ চুবুৰীয়া তথা গাঁওবাসীৰ মাজতো দেখা গৈছে আনন্দমুখৰ পৰিৱেশ।